নমস্কাৰ ষ্টুডিঅ'ত মই ময়ূৰী এটা বিশেষ খবৰ লৈ আহিছোঁ। ভাৰতত যিদৰে স গৌৰৱেৰে থিয় দি আছে বহু মন্দিৰে, ঠিক সেইদৰে মন্দিৰৰ সমান্তৰালকৈ আছে মছজিদো, আৰু এই মছজিদসমূহৰো আছে নিজা ঐতিহ্য আৰু নিজা বৈশিষ্ট্য। আজি আমি আপোনালোকক ক'ম পাঁচটা দেশৰ বৃহত্তম মছজিদৰ বিষয়ে, যাৰ আছে নিজা সুকীয়া পৰিচয়। এই সন্দৰ্ভত চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। ভাৰতৰ পাঁচটা বিশেষ মছজিদ, কিয় বিশেষ এই মছজিদকেইটা? গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত কিয় স্থান পালে এই মছজিদে? এয়া হৈছে ভাৰতৰ পাঁচটা বিখ্যাত মছজিদ, য'ত একেলগে লাখ লাখ ব্যক্তিয়ে নামাজ পঢ়িব পাৰে। এই আটাইকেইটা মছজিদ নিৰ্মাণৰ ফালৰ পৰা বিশেষ ধৰণৰ। ভাৰতত নিৰ্মাণ কৰা এই মছজিদসমূহৰ নাম গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হৈছে। ভাৰতত থকা ডাঙৰ মছজিদসমূহৰ অন্যতম হ'ল তাজ উল মছজিদ। মধ্যপ্ৰদেশৰ ভূপালত আছে এই ঐতিহাসিক মছজিদটো। এই মছজিদটোৰ নিৰ্মাণ মোগল শাসক শ্বাহ জাফৰে কৰিছিল। এই মছজিদত একেলগে প্ৰায় 2.5 লাখ লোকে নামাজ পঢ়িব পাৰে। এই মছজিদটোত পৃথিৱীৰ আটাইতকৈ দামী মাৰ্বল পাথৰ লগোৱা হৈছে। ভাৰতৰ ডাঙৰ মছজিদসমূহৰ ভিতৰত আছে লক্ষ্ণৌৰ আছিফি মছজিদ। হুছেইনাবাদত অৱস্থিত এই মছজিদৰ নিৰ্মাণ নবাব আছিফুদ্দিনে কৰিছিল। কেইবালাখ বৰ্গক্ষেত্ৰত নিৰ্মাণ হোৱা এই মছজিদত একেলগে 2 লাখ লোকে নামাজ পঢ়িব পাৰে। বিশ্বৰ ভিতৰত ই এনে এটা মছজিদ য'ত অহা যোৱা কৰিবৰ বাবে সুৰংগ পথ নিৰ্মাণ কৰা হৈছিল। কাশ্মীৰত অৱস্থিত জামিয়া মছজিদ দেশৰ অন্যতম বৃহৎ মছজিদ। এই মছজিদত একেলগে 40,000 লোকে নামাজ পঢ়িব পাৰে। ঐতিহাসিক এই মছজিদটোত পূৰ্বে আছিল এখন মাদ্ৰাছা, য'ত সেই সময়ত বহু লোকে শিক্ষা গ্ৰহণ কৰিছিল। চতুৰ্থ স্থানত আছে দিল্লীৰ জামা মছজিদ। এই মছজিদৰ নিৰ্মাণ মোগল বাদশ্বাহ শ্বাহজাহানে কৰিছিল। একেলগে 30,000 লোকে নামাজ পঢ়িব পৰা এই মছজিদটোৰ নিৰ্মাণত ব্যয় হৈছিল কেইবা মিলিয়ন ডলাৰ। পঞ্চম স্থানত আছে তেলেংগানাৰ মক্কা মছজিদ। এই মছজিদ নিৰ্মাণৰ বাবে ছৌদি আৰৱৰ মক্কাৰ পৰা ভূমি অনা হৈছিল, যাৰ বাবেই এই মছজিদৰ নাম মক্কা মছজিদ বুলি জনা যায়। এই মছজিদৰ নিৰ্মাণ কাৰ্যৰ বাবে প্ৰতিদিনে 8,000 শ্ৰমিকে কাম কৰিছিল। কেৱল এয়াই নহয়, ভাৰতত এনে বহু মছজিদ আছে যাৰ আছে নিজৰ ঐতিহ্য আৰু বিশেষত্ব। নেশ্যনেল ডেস্ক, ঈশান নিউজ।